আজিৰ বিশেষ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। মীনপালক বন্ধুসকল, আমাৰ অসমৰ ভৌগোলিক পৰিৱেশ মাছ পালনৰ বাবে যথেষ্ট উপযোগী। অসমৰ মাটিকালিত জান জুৰি, নৈ উপনৈ, বিল খালৰ অভাৱ নাই। তদুপৰি বৰ্তমানৰ সময়ছোৱাত নতুনকৈ পুখুৰী নিৰ্মাণ কৰি মীন পালন কৰা হৈছে। যথেষ্ট সংখ্যক উদ্যমী মীনপালক ওলাই আহিছে মীন ক্ষেত্ৰখনক চহকী কৰি তুলিবৰ বাবে। এক নতুন পদক্ষেপেৰে যুৱচাম যিদৰে মীন পালনৰ প্ৰতি আগ্ৰহী হৈছে, ই এক ভাল খবৰ। যিহেতু অসমৰ প্ৰায় 90% মানুহেই মাছ খাই ভাল পায়, সেয়েহে যথেষ্ট চাহিদা আৰু সম্ভাৱনা আছে যাক আমি নুই কৰিব নোৱাৰোঁ। অসমত চাহিদা অনুযায়ী মাছ উৎপাদন নোহোৱাৰ বাবে বহিৰাজ্যৰ পৰা চালানী মাছ সৰবৰাহ কৰাৰ কথা আমি সকলোৱে জানো। এতিয়া অৱশ্যে অসমৰ থলুৱা মাছৰ উপৰিও আধুনিক পদ্ধতিৰে মীন পালন কৰি উৎপাদন কৰা মাছৰ পৰিমাণ যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে। ই এক অত্যন্ত ভাল খবৰ। কেন্দ্ৰীয় চৰকাৰে অভিলাষী আঁচনি PMMSY অৰ্থাৎ প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাৰ অধীনত মীন খণ্ডত আমূল পৰিৱৰ্তন অনাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে। মীন পালনৰ বাবে মীনপালকসকলে সদায় উন্নতমানৰ পোনাকহে অগ্ৰাধিকাৰ দিয়া উচিত, কিয়নো উন্নতমানৰ পোনাৰ ব্যৱহাৰেহে এজন মীনপালকক সফলতাৰ শিখৰত উপনীত হোৱাত সহায় কৰে। পোনা ক্ৰয় কৰাৰ সময়ছোৱাত বিশ্বাসযোগ্য বিক্ৰেতা আৰু ভাল প্ৰতিষ্ঠানৰ পৰা পোনা লোৱা উচিত। তদুপৰি ওজন আৰু সংখ্যাত সঠিক পোনা পোৱাটো নিশ্চিত কৰি লোৱা উচিত। বৰ্তমানৰ উন্নতমানৰ জয়ন্তী ৰহু, জেনেটিকেলি ইম্প্ৰুভ কাটলা অৰ্থাৎ উন্নত বাহু, আমুৰকাৰ্পক প্ৰাধান্য দিয়া উচিত, কিয়নো এই পোনাৰ যথেষ্ট বাহন ক্ষমতা আছে। উন্নতমানৰ দানাৰ ব্যৱহাৰো মীন পালনৰ এক অন্য অংগস্বৰূপ। উচ্চ প্ৰটিন মিনাৰেলযুক্ত দানাৰ ব্যৱহাৰে মাছৰ শ্ৰীবৃদ্ধিত সহায় কৰে। মাছসমূহ নিৰ্দিষ্ট সময়ৰ ভিতৰত ডাঙৰ হয়। তাৰোপৰি আধুনিক পদ্ধতিৰে নিৰ্মিত উপঙা অথবা ভাসমান ফ্লটিং দানাৰ ব্যৱহাৰে দানাৰ অপচয় ৰোধ কৰে। মাছে সঠিক সময়মতে দানা গ্ৰহণ কৰিছে নে নাই গম পাব পাৰি মাছৰ খাদ্য প্ৰৱণতাৰ উমান পাব পৰা যায়। লগতে প্ৰয়োজন অনুসৰি পূৰ্ব নিৰ্ধাৰিত মিশ্ৰিত প্ৰটিনৰ দানা দিব পৰা যায়। মাছৰ উন্নত পোনা আৰু উন্নত উচ্চ প্ৰটিনৰ দানাৰ সমান্তৰালভাৱে পুখুৰী প্ৰস্তুতকৰণৰ পৰা আৰম্ভ কৰি মাছৰ পোনা পুখুৰীত মেলি ডাঙৰ কৰি বিক্ৰী বজাৰকৰণ কৰালৈ ভিন্ন সময়ত ভিন্ন ধৰণৰ ঔষধৰ প্ৰয়োজন হয়। মনত ৰখা দৰকাৰ যে অভিজ্ঞতা সম্পন্ন ব্যক্তি অথবা মীন বিভাগৰ সংশ্লিষ্ট বিষয়াৰ পৰামৰ্শ লৈহে ঔষধ প্ৰয়োগ কৰা উচিত, অন্যথা মাছৰ হিতে বিপৰীত হোৱাৰ সম্ভাৱনাই অধিক। মীন পালনৰ সময়ছোৱাত এজন মীনপালকে এক সংকটৰ সময়ৰ সৈতে কেতিয়াবা মুখামুখি হ'বলগীয়া হয়। সেয়া হৈছে মাছৰ ভিন্ন ধৰণৰ ৰোগৰ আৱিৰ্ভাৱ। মাছৰ শৰীৰত ওকণি হোৱা, ঘাঁ লগা, ৰঙা ৰঙা দাগ হোৱা ইত্যাদি ৰোগবোৰৰ উপৰিও মাছৰ বৃদ্ধি নোহোৱা, পুষ্টিহীনতাৰ পৰিস্থিতি আদি বহুতো কাৰক আৰু ৰোগৰ সম্পৰ্কে অধ্যয়ন কৰি এজন মীনপালকে পূৰ্ব পৰিকল্পিতভাৱে প্ৰস্তুত হৈ সাৱধানতা অৱলম্বন কৰা উচিত, অন্যথা বৃহৎ ক্ষতি হ'ব পাৰে। মীনপালকসকলে পুখুৰী নিৰ্মাণ কৰোঁতে সদায় ৰ'দ পৰা ঠাইত নিৰ্মাণ কৰিলে ভাল। পুখুৰীত দিনটোৰ অধিক সময় যাতে ৰ'দ পৰে তাৰ প্ৰতি নজৰ ৰখা দৰকাৰ। গৰম দিনৰ সময়ছোৱাত 5-7 ফুট পৰ্যন্ত পানী মজুত ৰাখিব পাৰে। আনহাতে শীতকালৰ সময়ছোৱাত 3 ফুটমান পানী ৰাখিলেও হয়, যিহেতু শীতকালৰ সময়ছোৱাত ৰ'দৰ তাপ পানীৰ বেছি তললৈ যাব নোৱাৰে, সেয়ে কম পানী ৰখাই উচিত। মীন পালনৰ সময়ছোৱাত বা মাছ বিক্ৰীৰ অন্তত কেতিয়াবা মীনপালক এজনৰ লোকচান হ'ব পাৰে। ভিন্ন কাৰণত লোকচান হ'ব পাৰে, যেনে নিম্নমানৰ পোনাৰ ব্যৱহাৰ, নিম্ন মানদণ্ডৰ সস্তীয়া দানাৰ প্ৰয়োগ, পুখুৰী পৰিচালনাৰ দক্ষতাৰ অভাৱ, ওজন সংখ্যাত কমকৈ পোনা ক্ৰয় কৰা ইত্যাদি ভিন্ন কাৰণ আছে, যিসমূহ আমাৰ অন্য ভিডিঅ'ত ইতিমধ্যে আলোচনা কৰা হৈছে। আপোনালোকে আমাৰ ডেছক্ৰিপশ্যনত চাব পাৰে, ভিডিঅ'ৰ লিংক দিয়া থাকিব। মীন পালন কৰাৰ আগতে এজন মীনপালকে পুখুৰী নিৰ্মাণ, উন্নত পোনা, উন্নত দানা, ঔষধৰ সঠিক প্ৰয়োগ, মাটি পানী ভালে ৰখাৰ উপায়, খাদ্য দিয়াৰ পদ্ধতি, কৰিবলগীয়া আৰু কৰিব নলগীয়া আদি সকলো বিষয়ৰ সম্যক অধ্যয়ন কৰি লোৱা উচিত। এনে কৰিলে মীনপালক এজনৰ লোকচানৰ পৰিমাণ কমি যায়। মীনপালনত গভীৰভাৱে সোমাই পৰাৰ পিছত পৰ্যায়ক্ৰমে এজন মীনপালকৰ ভুলবোৰ আঁতৰ হয়,
তাৰোপৰি নতুন বিষয় শিকাৰ প্ৰতি সদায় এক আগ্ৰহ থাকিব লাগিব। এজন সচেতন মীনপালকে সদায় অধ্যয়ন কৰি আগবাঢ়ে। আপুনিও নিশ্চয় লাভৱান হ'ব পাৰিব। আমাৰ সৈতে সদায় সংযুক্ত হৈ থাকিব। আমি লৈ আহিম মীনপালনৰ সদা ব্যৱহৃত বাস্তৱিক তথ্যবোৰ, যিবোৰ তথ্যই আন হাজাৰজনক উপকৃত কৰাৰ দৰে নিশ্চয় আপোনাৰো উপকাৰ কৰিব। চাই থাকিব আমাৰ চেনেল, লগতে উন্নতমানৰ পোনা দানা ঔষধৰ বাবে পোনপটীয়াকৈ যোগাযোগ কৰিবলৈ নেপাহৰিব। আজিলৈ এৰিছোঁ পুনৰ নতুন ভিডিঅ' এটি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।